প্ৰত্যাহিতভাৱে দৰং ওদালগুৰি লোকসভা সমষ্টিত জনতা জনাৰ্দনৰ যি আশীৰ্বাদ আজি আমি পালোঁ তাৰ বাবে মই দৰং ওদালগুৰি লোকসভা সমষ্টিৰ প্ৰতিগৰাকী মোৰ শ্ৰদ্ধাৰ ভোটাৰলৈ মোৰ অন্তৰৰ নিভ্তকোণৰ পৰা আন্তৰিক কৃতজ্ঞতাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া জনতাৰ জয় নৱগঠিত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ ৰাইজৰ জয় এয়া নৰেন্দ্ৰ মোদীৰ জয় এয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জয় এই জয় মই ৰাইজৰ সেৱাৰ বাবে সমৰ্পণ কৰিছোঁ ৰাইজৰ সেৱাৰ বাবে উৎসৰ্গা কৰিছোঁ চাওক সময়ৰ হিচাপ হ'ব দলৰ মজিয়াতো আমি আলোচনা কৰিম গোটেই বিষয়বিলাক দলৰ নেতৃত্বৰ লগত দলৰ যিবিলাক আভ্যন্তৰীণ আৰু ৰাজনৈতিক যিবিলাক আমাৰ বিষয় আছে সেই বিষয়বিলাক নিশ্চিতভাৱে আমি খুব গম্ভীৰভাৱে এই বিষয়বিলাক আলোচনা কৰিম আৰু আমি আশাবাদী দৰং ওদালগুৰিত বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে একেলগে যে বছৰ বছৰ জুৰি একতা আৰু সম্প্ৰীতিৰে বসবাস কৰি আছে এই একতা আৰু সম্প্ৰীতিৰ এনাজৰীডালক আমি আৰু শক্তিশালী কৰিম চবকা স্বাথ চবকা বিকাশ আৰু তাৰ লগে লগে সকলোৰে সমবিকাশ সমদা আৰু সম অধিকাৰ সুৰক্ষিত কৰাৰ কাৰণে আমি সকলোৱে একেলগে কাম কৰিম চব বি পি এফ এতিয়া ধূলিস্ব হৈছে যি বি পি এফ দলটোৱে সোতৰ বছৰ শাসন কৰিছিল বি টি চিত সেই বি পি এফ দলটো আজিৰ দিন